नमस्कार बंधु बंधु मैं नित्य निरंजन भाई स्वागत आसो मोर यूट्यूब और फेसबुक चेनेल मैं बर्तमान आसो काजिरंगार माजमजियात और काजिरंगार माजमजियात देखिसे राष्ट्रीय घाईपथर ऊपर पानी ऊपर जाऊँ जाऊँ इतिम्य पानी अलग कमी से आज इतना भिडिओ बनवा मेन कथा से आम जिखिली गोलाघाटर आई जिस गुवाहाटी पर गोलाघाटर अहा जावा के धरण अक समस्या सम्मुखीन हम तक अक देखा दीसूँ आपलोक जिफाल जिस गाड़ी तो अक एट लाइन आबलिया सीफाल जी गाड़ी आई से प्रशासन एट पार्टे गाड़ी लैसे और यह पार जा दिया देखा ये सैडत आम आज आम केमेरा धरी से उइ टेबलार से केमेरा धरी से और सब सैडत गोटे पानी आमार आए प्रशासन मानु आज देखिए गोटे लाइन लाइन एट गाड़ी आए और ये जी गाड़ी आए गुवाहाटी फल जी गाड़ी आए गाड़ी कमप्लीट नहाले ये गाड़ी समूह एरी निदे एक सुंदरक जीखी और आम आते देखी से हरिण जापमारी पार हो गई से आम हरिण पार हो गई से बर्तमान आम प्रशासन विषय आते तखेल जानी विषय तो अकने चलिसे आप दिने राति कम बन कर प्रथम पानी तो कमी से ना सरकार माने गाड़ी व्यवस्था तो गाड़ी बहुत टाइम रोबल आधा घंटा ইয়াতে আধা ঘন্টা হল তারপরে আধা ঘন্টা রই পেলে আকো এসকর্ট কই আনি ইয়াত থই দি এসকর্ট থই আর এতিয়া যাওতে মোটামুটি এক ঘন্টা এতিয়া মানে গাড়ি ব্যবস্থা বহু কম আছে জুয়া ব্যবস্থা বহু কম আমি দেখাই যাম আমি গাড়ি সক লাইন গৈ আছে ইফালে এটিএমৰ গাড়ি আছে বিভিন্ন ধৰণৰ গাড়ি আছে প্ৰথম কথা হৈছে ইফালে পা এসকর্ট দি গাড়ি হমু লৈ আহিছে আৰু গাড়ি হমু লৈ আহিছে আৰু এইখিনি ৰখাই দিছে আৰু ইফালে পা বাগৰি সিফালে পা থানাখন পাৰ হৈ আহি थानाखन पार है तेहलुके एतु पार देरिब आरो एतु पार जाबा आरो आपनलोग गाइजे जि हकले एतिया जदि गुलाघाट बा गुवाहाटी एटा विभिन्न विशेष कारण नहले आपनलोग गुलाघाट बा गुलाघाटर पर गुवाहाटी एतु रास्तार आपनलोग हाजुवा नकराय भाल जदि पार्टी सार्टी बा एनुका धरण किबा अनुष्ठान प्रनुष्ठान देखे एवॉइड कराय भाल पार्टी सार्टी नुजुवाय भाल कारण एतिया बर्तमान जदि पार्टी खाबले जाय एतु समयत বা বিয়া হবা খাবলে যায় আপোনালোকে কিন্তু অকমান সমস্যার সম্মুখীন হব কেলে আপোনালোকে ঘন্টা বাই ঘন্টা রব লাগিব খালি এটা আহ্বান জানাইছো প্রশাসনলে যদি কিবা কারণে এম্বুলেন্স বা কিবা কারণে রোগী থাকে গাড়ি হবুয়া যদি রোগী থাকে তেওলোক কিবা এটা প্রকারে আগলে দিব লাগে হেতু আমি আহ্বান জানাইছো প্রথমতে দেখিছেন এখন এটিএম পড়ি আছে আর আমার লগত আছে আমি দেখাম আমার একদম গাড়ি কোত আছে দেখাইছো গাড়ি কিমান দূরকে লাইন পাতি আছে দেখাইছো কিমান কিমান দেরি হয়ে আছে গোলাঘাটৰ গুৱাহাটী যাম বুলি ভাবিছে গুৱাহাটীৰ গোলাঘাট আহিম বুলি আহিছে বিশেষ কাৰণ নহলে আপোনালোকে এই ৰাস্তাত অহা যোৱাটো এভয়েড কৰক আৰু পাৰ্টি চাৰ্টি যদি কিবা কিবি থাকে আপোনালোকে পাৰ্টি চাৰ্টি যোৱাটো এভয়েড কৰক ইতিমধ্যে গাড়ীসমূহ যাবলৈ ৰেডি হৈছে তেওঁলোক আহিছে আমি দেখাইছো গাড়ী লাইন চক আমাৰ গাড়ীলে যাম এফালে বাস লাইন হৈ গৈছে আৰু বিভিন্ন ধৰণৰ সকলোকে কৈছো যে বানপানী অলপ কমিছে কিন্তু এতিয়াও শিবিৰসমূহত যথেষ্ট মানুহ আছে আপোনালোকক দেখাইছো এতিয়া চক গাড়ীসমূহ যাব এতিয়া লাইন গাড়ীসমূহ যাব সিফালৰ গাড়ীবোৰ অহা বন্ধ হৈছে আৰু এইফালৰ গাড়ীসমূহ যাব আমি দেখাই আছো কিমান লাইন আমাৰ টেবিল আছে দেখাই দিয়ে কিমান লাইন চক গাড়ীসমূহ চক কিমান লাইন আপোনালোকে চিন্তা কৰক এটা এটা পাৰ্টত অজস্ৰ গাড়ী প্ৰায় 300-400 গাড়ী লাইন হৈ আছে আধা ঘণ্টা এক ঘণ্টাকৈ লাইন হৈ আছে আপোনালোকে চিন্তা কৰক আচলতে নিউজ এটা বনাম বুলি আহিছিলোঁ নিউজ এটা বনাম তাৰপৰা তুমি কি ক'বা মাজে আপোনালোকে যদি এইপিনে আহে অলপমান সাৱধানে আহিব বিকজ বহুত লাহে লাহে আহিব লাগিব বহুত আপোনাৰ ৰুলচ এণ্ড ৰেগুলেশ্যন মানিব লাগিব নহ'লে ফাইন কাটি দিব কিন্তু দেই ফাইনটো কাটি বাৰু 40 আহিব লাগিব 40 হয় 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 40 মিনিমাম 40 থেংক ইউ সো মাছ আৰু ঠিক আছে আমিও এতিয়া যাওঁ আমাৰ গাড়ী ইতিমধ্যে আমাৰ ৰেডি হৈ গ'ল আমিও যাওঁ আপোনালোককো এইটোৱে কওঁ যে অকণমান এটা বাৰ্তা দিলোঁ যে আপোনালোকে এই বাৰ্তাটো লওক আৰু গাড়ীসমূহ যিধৰণে যেনেকৈ গৈছে অকণমান দেখাই দিছোঁ এই লাইন আমাৰ গাড়ীসমূহ ক'ত আছে দেখাইছোঁ আমাৰ গাড়ীসমূহ আছে তাত সেইকাৰণে পুনৰবাৰ আমাৰ ট্ৰেভেলাৰ্ছক কৈছোঁ পুনৰবাৰ যদি আপোনালোকে গোলাঘাটৰ পৰা গুৱাহাটী যদি আপোনালোকৰ যদি কিবা জৰুৰী যদি বিষয় নাথাকে আপোনালোকে নোযোৱাই ভাল কাৰণ আমাৰ দুৱাৰমুখেদি হৰিণ জাপ মাৰি দিছে আমাৰ কিনাৰেদি আপোনাৰ গড় গুচি গৈছে সেইকাৰণে বিশেষ যদি আপোনালোকে কাৰণ নাথাকে এতিয়া বৰ্তমান এইকেইদিন নোযোৱাই ভাল কিয়নো আপোনালোকে সঠিক সময়ত সঠিক টাইমত আপোনালোকে কিন্তু এই জেগাটো নাপায় আৰু চৰকাৰৰ অনুৰোধ থাকিলে যাতে আপোনালোকে এম্বুলেন্স বা কেনেকুৱা যদি ৰোগী মানুহ থাকে আপোনালোকে খালি অতি সোনকালে পাৰ কৰি দিব ধন্যবাদ বাৰ্তাটো আগবঢ়াই দিলোঁ যদি ভাল লাগিছে ৰাইজলৈ শ্বেয়াৰ কৰি দিব ধন্যবাদ জয় অসম।